নমস্কাৰ গিৰ মেছাই চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ পলমকৈ হ'লেও অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আপোনালোক সকলোৱে নিশ্চয় ৰঙালী বিহুৰ ভালদৰে উদযাপন কৰি আছে বিহুৰ মাজতে এখন নতুন মডেল কুৱেশ্যন পেপাৰ আপোনালোকৰ আগত আলোচনা কৰিবলৈ লৈছোঁ বিহুৰ মাজতে অলপ সময় উলিয়াই ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰিব গতিকে আজি এই মডেল কুৱেশ্যন পেপাৰখনৰ প্ৰথমটো প্ৰশ্ন হৈছে বাইডিমা কাৰ এক পৰম্পৰাগত নৃত্য ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বাইডিমা ডিমাছাসকলৰ এক পৰম্পৰাগত নৃত্য কুৱেশ্যন নাম্বাৰ টু শেহতীয়াকৈ অসম বিধানসভাৰ নতুন ভৱন কোনে উদ্বোধন কৰিছে এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন কাৰেণ্ট এফেয়াৰ্চৰ আপোনালোকৰ আগন্তুক পৰীক্ষাত আহিব পাৰে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ওম বিৰলা অসম বিধানসভাৰ নতুন ভৱনটো ওম বিৰলাই উদ্বোধন কৰিছে গতিকে ভালদৰে মনত ৰাখিব কুৱেশ্যন নাম্বাৰ থ্ৰী কোনে শকুন্দোলা নামৰ অসমীয়া চলচ্চিত্ৰখন পৰিচালনা কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ডক্টৰ ভূপেন হাজৰিকাদেৱে শকুন্তলা নামৰ অসমীয়া চলচ্চিত্ৰখন পৰিচালনা কৰিছিল কুৱেশ্যন নাম্বাৰ ফ'ৰ ভাৰতৰ প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় মাল্টি মডেল লজেষ্টিক পাৰ্ক ক'ত হ'ব এটা অতি গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্ন এনেধৰণৰ কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নসমূহ আমাৰ কাৰেণ্ট এফেয়াৰ্চৰ ই বুকুখনত আছে যদি কোনোবাই ল'ব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নম্বৰটো মেছেজ কৰিব আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি যোগীসোপা ভাৰতৰ প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় মাল্টি মডেল লজিষ্টিক পাৰ্ক যোগীসোপাত নিৰ্মাণ কৰা হ'ব গতিকে অপশ্যন ডি হৈছে ইয়াৰ শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ ফাইভ অসমৰ মুখ্য তথ্য আয়ুক্ত হিচাপে নতুনকৈ কাক নিযুক্তি দিয়া হৈছে চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰ নতুনকৈ কাক নিযুক্তি দিয়া হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ভাস্কৰজ্যোতি মহন্তক অসমৰ নতুনকৈ মুখ্য তথ্য আয়ুক্ত হিচাপে নিযুক্তি দিয়া হৈছে চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰ হিচাপে আগতে তেখেত ডি জি পি আছিল আৰু বৰ্তমান ডি জি পি হৈছে জ্ঞানেন্দ্ৰ প্ৰতাপ সিং জি পি সিং সকলোৱে নিশ্চয় জানে কুৱেশ্যন নাম্বাৰ ছিক্স সোতৰশ বাৱন্ন চনত কোনটো মন্দিৰ ৰজা ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰিছিল অপশ্যনকেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নৱগ্ৰহ মন্দিৰ ৰাজেশ্বৰ সিংহই সোতৰশ বাৱন্ন চনত নৱগ্ৰহ মন্দিৰ নিৰ্মাণ কৰিছিল কুৱেশ্যন নাম্বাৰ ছেভেন সাঁচী পাটৰ পুথি কোনে লিখিছিল সুৰোদ্দা বুক সাঁচি পাটৰ পুথি আৰু অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি তৈলোক্য ভট্টাচাৰ্যদেৱে সাঁচি পাটৰ পুথি নামৰ কিতাপখন লিখিছিল কুৱেশ্যন নাম্বাৰ এইট মুখ্যমন্ত্ৰী আয়ুষ্মান অসম যোজনা কিহৰ লগত জড়িত স্বাস্থ্য বীমা আঁচনি পেঞ্চন আঁচনি নিযুক্তি আঁচনি নে খাদ্য আঁচনি অপশ্যন কেইটাৰ ভিতৰত কোনটো অপশ্যন শুদ্ধ মুখ্যমন্ত্ৰী আয়ুস্মান অসম যোজনা গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ এইখন হৈছে এখন হেল্থ ইঞ্চুৰেঞ্চ স্কীম স্বাস্থ্য বীমা আঁচনি কুৱেশ্যন নাম্বাৰ নাইন কোন চনত ডক্টৰ ভূপেন হাজৰিকাক সংগীত নাটক অকাডেমী বঁটা প্ৰদান কৰা হৈছিল আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছোঁ ভূপেন হাজৰিকাদেৱে কিমান চনত ভাৰত ৰত্ন পদ্মশ্ৰী পদ্মবিভূষণ দাদাচাহেব ফাল্কে এৱাৰ্ড লাভ কৰিছে আৰু এই প্ৰশ্নটোত কিমান চনত সংগীত নাটক অকাডেমী বঁটা লাভ কৰিছিল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নাইণ্টিন এইট্টি চেভেন চনত ডক্টৰ ভূপেন হাজৰিকাদেৱে সংগীত নাটক অকাডেমী বঁটা লাভ কৰিছিল গতিকে ভালদৰে মনত ৰাখিব কুৱেশ্যন নাম্বাৰ টেন দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয় অনুসৰি অসমত প্ৰতি বৰ্গ কিলোমিটাৰ জনসংখ্যাৰ ঘনত্ব কিমান আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এই থ্ৰী নাইণ্টি এইট দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়ল অনুসৰি অসমৰ প্ৰতিবৰ্গ কিলোমিটাৰৰ জনসংখ্যা ঘণ্ট হৈছে থ্ৰী নাইণ্টি এইট কুৱেশ্যন নাম্বাৰ ইলেভেন অসমৰ পৰা ভাৰতৰ উচ্চতম ন্যায়ালয়ত প্ৰথম ন্যায়াধীশ কোন আছিল কুৱেশ্যনটো ভালদৰে চাব অকল জাষ্টিছ সুধিছে ন্যায়াধীশ সুধিছে মুখ্য ন্যায়াধীশ নাই সোধা গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ পাৰ্বতী কুমাৰ গোস্বামী অসমৰ পৰা ভাৰতৰ উচ্চতম ন্যায়ালয়ত প্ৰথম ন্যায়াধীশ আছিল পাৰ্বতী কুমাৰ গোস্বামী কুৱেশ্যন নাম্বাৰ টুৱেলভ উত্তৰ পূব সীমান্ত ৰেলৱে চমুকৈ এন এফ আৰ কেতিয়া স্থাপন হৈছিল গতিকে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নাইণ্টিন ফিফটি এইট চনত উত্তৰ পূব সীমান্ত ৰেলৱে চমুকৈ এন এফ আৰ প্ৰতিষ্ঠা কৰা হৈছিল কুৱেশ্যন নাম্বাৰ থাৰ্টিন বড়ো সাহিত্য সভা কেতিয়া গঠন কৰা হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি নাইণ্টিন ফিফটি টু চনত বড়ো সাহিত্য সভা গঠন কৰা হৈছিল কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন অসমত কিমানখন হাতী সংৰক্ষিত বনাঞ্চল আছে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অসমত পাঁচখন হাতী সংৰক্ষিত বনাঞ্চল আছে আৰু এই পাঁচখনৰ নামটো পাৰিলে আপোনালোকে মনত ৰাখিব আপোনালোকৰ পৰীক্ষাত প্ৰশ্নটো এনেদৰে নাহিবও পাৰে এতিয়াও পাৰে যে তলৰ কোনখন হাতী সংৰক্ষিত বনাঞ্চল গতিকে নামকেইটা জানিলেহে আপোনালোকে মনত ৰাখিব পাৰিব গতিকে ভালদৰে এই পাঁচখনৰ নামটো আপোনালোকে মনত ৰাখি ল'ব কুৱেশ্যন নাম্বাৰ ফিফটিন নামেৰী ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে কোনখন নদী বৈ গৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নামী ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে জীয়া ভৰলি নদীখন বৈ গৈছে কুৱেশ্যন নাম্বাৰ ছিক্সটিন ব্ৰহ্মপুত্ৰৰ সৰ্ববৃহৎ দক্ষিণ পাৰৰ উপনদীখন কোনখন দক্ষিণ পাৰৰ সুধিছে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ সৰ্ববৃহৎ উপনদীখন হৈছে কপিলি কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন ব্ৰহ্মপুত্ৰ অৱবাহিকাক বৰাক অৱবাহিকাৰ লগত কিহৰ দ্বাৰা বিভক্ত কৰা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ব্ৰহ্মপুত্ৰ অৱবাহিকাক বৰাক অৱবাহিকাৰ লগত কাৰ্বি আংলং প্লেটুৱে বিভক্ত কৰিছে কুৱেশ্যন নাম্বাৰ এইট্টিন অসম ৰাজ্যিক চিৰিয়াখানা কোন চনত স্থাপন কৰা হৈছিল আৰু নিশ্চয় সকলোৱে পাৰিছে অপশ্যন ডি হৈছে আৰু সুধৰ উত্তৰ নাইণ্টিন ফিফটি ছেভেন চনত অসম ৰাজ্যিক চিৰিয়াখানাখন স্থাপন কৰা হৈছিল কুৱেশ্যন নাম্বাৰ নাইনটিন অসম বিশ্ববিদ্যালয় ক'ত অৱস্থিত আছাম ইউনিভাৰ্চিটি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি শিলচৰত অসম বিশ্ববিদ্যালয় অৱস্থিত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি অসম চৰকাৰে কোন তাৰিখে গড় দিৱস পালন কৰে এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো নিশ্চয় সকলোৱে পাৰিছে অপশ্যন বি হৈছে ইয়াৰ শুদ্ধ উত্তৰ বাইছ ছেপ্টেম্বৰ তাৰিখে গড় দিৱস পালন কৰা হয় ইতিমধ্যে বিছটা প্ৰশ্ন সমাপ্ত হৈছে আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল লাগিছে যদি ভাল লাগিছে লাইক কৰিব আৰু প্ৰথমবাৰৰ বাবে যদি আমাৰ চেনেলটোত ভিডিঅ' চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান কোনজন আহোম ৰজাক বুদ্ধি স্বৰ্গ নাৰায়ণ বুলি জনা গৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বুদ্ধি স্বৰ্গ নাৰায়ণ বুলি প্ৰতাপ সিংহক জনা গৈছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু ফাগুণ মাহৰ প্ৰথম বুধবাৰে উদযাপন কৰা মহোৎসৱক কি নামেৰে জনাজাত আৰু অপশ্যনকেইটাৰ ভিতৰত আপোনালোকে ক'ব লাগে যে কোনটো উৎসৱ ফাগুণ মাহৰ প্ৰথম বুধবাৰে উদযাপন কৰা হয় গতিকে নিশ্চয় সকলোৱে পাৰিছে অপশ্যন এ হৈছে ইয়াৰ শুদ্ধ উত্তৰ ফাগুণ মাহৰ প্ৰথম বুধবাৰে আলি আই লৃগাং উদযাপন কৰা হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী কোন অঞ্চলত কুশান গানবোৰ জনপ্ৰিয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গোৱালপাৰা অঞ্চলত কুশান গানবোৰ জনপ্ৰিয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ আউনীআটী সত্ৰ আৰু দক্ষিণ পাঠ সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আউনীআটী সত্ৰ আৰু দক্ষিণ পাঠ সত্ৰ জয়ধ্বজ সিংহই প্ৰতিষ্ঠা কৰিছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভ দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়ল অনুসৰি অসমত মহিলাৰ সাক্ষৰতাৰ হাৰ কিমান আছিল অকল মহিলাৰ সুধিছে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়ল অনুসৰি অসমত মহিলাৰ সাক্ষৰতাৰ হাৰ হৈছে ছিক্সটি ছিক্স পইণ্ট টু ছেভেন পাৰ্চেণ্ট ইতিমধ্যে পঁচিছটা প্ৰশ্ন সমাপ্ত হৈছে আৰু এইখিনিতে জনাইছোঁ যে আপোনালোকে যদি আমাৰ পৰীক্ষাৰ প্ৰস্তুতি আৰু কাৰেণ্ট এফেয়াৰ্চৰ ই বুক দুখন লোৱা নাই তেনেহ'লে ই বুক দুখন লৈ ল'ব আপোনালোকৰ আগন্তুক সকলো ধৰণৰ পৰীক্ষাৰ বাবে এই ই বুক দুখন অত্যন্ত উপযোগী হ'ব ই বুক দুখন ল'বলৈ আপোনালোকে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব আৰু এইকেইদিন ডিছকাউণ্ট চলি আছে এটা যথেষ্ট ভাল প্ৰাইজত দুইখন ই বুক লাভ কৰিব অতি সোনকালে ল'বলৈ চেষ্টা কৰিব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ নিম্নলিখিত কোনখন জিলাত অৱস্থিত অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্যখন নগাঁও জিলাত অৱস্থিত অপশ্যন বি হৈছে ইয়াৰ শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন খেল চাৱা উৎসৱ কোনে উদযাপন কৰে এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি খেল চাৱা উৎসৱ তিৱাসকলে উদযাপন কৰে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট কপ ফুলক অসমৰ ৰাজ্যিক ফুল হিচাপে কেতিয়া গ্ৰহণ কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দুহেজাৰ তিনি চনত কপ ফুলক অসমৰ ৰাজ্যিক ফুল হিচাপে গ্ৰহণ কৰা হৈছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন কাৰ্বি জনগোষ্ঠীৰ কোনটো প্ৰধান উৎসৱ মৃতকৰ আত্মা শান্তি কামনা কৰি পতা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ছমাংকান কাৰ্বি জনগোষ্ঠীৰ ছমাংকান উৎসৱটো মৃতকৰ আত্মাৰ শান্তিৰ কামনা কৰি পতা হয় আজিৰ এই মডেল কুৱেশ্যন পেপাৰখনৰ একেবাৰে শেষৰটো প্ৰশ্ন অৰ্থাৎ ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে হাজোৰ হয়গ্ৰীভ মাধৱ মন্দিৰ কোনটো পাহাৰত অৱস্থিত আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু আপোনালোকে কিমানটা প্ৰশ্ন শুদ্ধ কৰিব পাৰিছে কমেণ্টত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু যদি আপোনালোকে আমাৰ ই বুক দুখন লোৱা নাই তেনেহ'লে লৈ ল'ব ই বুক দুখন আপোনালোকৰ আগন্তুক পৰীক্ষাসমূহৰ বাবে অত্যন্ত উপযোগী হ'ব এইকেইদিন বিহুৰ অফাৰ চলি আছে দুইখন ই বুক যদি আপোনালোকে একেলগে লয় তেনেহ'লে ওৱান ফিফটি ৰুপিচত লাভ কৰিব এইবোৰ দুখন ল'বলৈ আপোনালোকে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ